Shiladitya Devor kothur homalochona korise jyeshtho adhibokta Nekibur Jamane. BJP e eijon bidhayakok somorthon di ase aru enebur bibhajonmukhi bitorkito montobyo koribole. Mukhyamontrir somorthonot ase yat nohole Syed Abdul Malikor dore boronyo ejon byoktir biruddhe ene montobyo korar pisot nishchoy sorkare Shiladitya Devok greftar korile hoy. Ei montobyo kore Nekibur Jamane. Shiladitya Dev etu kothom noy lo somoy rokome iban bitorkitomulok aru পড়াশোনামূলক বক্তব্য রাখিছে বিভিন্ন সময় সমাজ বিভক্ত কৰাৰ বক্তব্য ৰাখিছে কিন্তু এই মানে বক্তব্য ৰখাৰ বিষয়টো যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ তেওঁলোকৰ দলেও হওক বা বিধায়িনী দলৰ এজন সদস্য হবে বিধায়িনী দলৰ দলপতি মুখ্যমন্ত্ৰী হওক তেওঁৰ ওপৰত প্ৰকৃততে কোনো কাৰ্যব্যৱস্থা নোলোৱা আমি এই কথাই কথা প্ৰতিবান হৈছে যে তেওঁ প্ৰত্যক্ষভাৱে ভাৰতীয় জনতা পাৰ্টিৰ পূৰ্ণ সমৰ্থন আছে বা তেওঁলোকৰ নিৰ্দেশত এই ধৰণৰ বক্তব্য ৰাখিবলৈ সাহস পাইছে ঠিক তেনেকৈ দলপতি দলপতি মুখ্যমন্ত্ৰীৰ কোনো কাৰ্যব্যৱস্থা নোলোৱাত প্ৰকৃততে আমি বিশ্বাস কৰিবলৈ বাধ্য হৈছোঁ যে দল আৰু চৰকাৰৰ সম্পূৰ্ণ সহযোগ থকা বাবেই তেওঁ এই বক্তব্য ৰাখিবলৈ সাহস কৰিছে আজি তাৎক্ষণিকভাৱে আচলতে শিলাদিত্য দেৱক আজি সৈয়দ আব্দুল মালিকৰ নিচিনা এজন বৰেণ্য ব্যক্তিৰ বিৰুদ্ধে বক্তব্য ৰখাৰ পিছত প্ৰকৃততে লগে লগে গ্ৰেপ্তাৰ কৰিব লাগিছিল দলৰ পৰা বহিষ্কাৰ কৰিব লাগিছিল কিন্তু তাকে নকৰি এতিয়াও তেওঁলোকে মনে মনে থকাটো আচলতে বুজাইছে যে তেওঁলোকে প্রকৃত অর্থে এই দলগুলো এটা মানে অন্তর গোপনে হলেও এটা সমর্থন আছে কিছুদিন আগতে আমি এটা অনুরোধ করেছিল যে যেতিয়া ইয়াত জামাতি সম্পর্কত এটা বিতর্ক সূচনা হয়েছিল এই সময়তে এজন সংখ্যালঘু নেতা বিজেপির ভিতর থাকা বক্তব্য রাখিছিল যে মুসলিম অঞ্চলবিল নিষিদ্ধ লাগে মসজিদ আর মাদ্রাসাবিলত খানাতালাচি চলাব লাগে আপনাদের নিশ্চয় শুনেছিল এনেধরনের বক্তব্য এজন সংখ্যালঘু নেতা নিজকে সংখ্যালঘু বলে দাবি করা নেতাজনের পর কিন্তু তেতিয়াও কোনো কাৰ্যব্যৱস্থা নললে সেইকাৰণে আজি অসমত আমি যিমানে অসমীয়া হৈ থাকিবলৈ বিচাৰোঁ সিমানে কিন্তু শিলাদিত্য দেৱৰ নিচিনা বিজেপি কিছু নেতাৰ পৰা আমাৰ মাজত এটা যেন বিভাজন আনিবলৈ গৈ আছে এই ষড়যন্ত্ৰ চলিছে গতিকে সবকা সাথ সবকা বিকাশৰ যি শ্লোগান নৰেন্দ্ৰ মোদীৰ আছে সবকা বিশ্বাসৰ কথা যিটো শ্লোগানত আছে সেই কথাখিনি যদি কাৰ্যক্ষেত্ৰত পৰিণত কৰিবলৈ মানুহ বিশ্বাস দিব পাৰে তেনেহ'লে শিলাদিত্য বা তেনেকুৱা দুই এজন নেতাই যেগুলা বক্তব্যৰ কাৰণে আজি গোটেই অসমত এটা বিষাক্ত পৰিৱেশ সৃষ্টি হৈছে এই পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে তেনেধৰণৰ কাৰ্যব্যৱস্থা ল'ব লাগিব তেতিয়াহে অসমত শান্তি সম্প্ৰীতি সমন্বয় আৰু তেতিয়া আমি ক'ব পাৰিম শংকৰ আজানৰ এখন বৃহত্তৰ ভূমি অসম বিজেপি নেতা শ্ৰী শিলাদিত্য দেৱে ৰাজহুৱা স্থানত অসমৰ এজন স্বনামধন্য অসমীয়া সাহিত্যিক তথা শিক্ষক প্ৰয়াত সৈয়দ আব্দুল মালিক ডাঙৰীয়া সম্পৰ্কে যি কটু মন্তব্য কৰিছে তাক মই গৰিহণা দিছো অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি সৈয়দ আব্দুল মালিক ডাঙৰীয়াক ভাৰত চৰকাৰে প্ৰথমে পদ্মশ্ৰী আৰু পৰৱৰ্তী সময়ত পদ্মভূষণ সন্মানেৰে অলংকৃত কৰিছিল অসমীয়া সাহিত্য আৰু সমাজ জীৱনৰ প্ৰতি সৈয়দ আব্দুল মালিক ডাঙৰীয়াৰ অনবদ্য অৱদান আছে তেখেতে ধন্য নৰনুভাল নামেৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱনৰ বিষয়ে এখন আপুৰুগীয়া গ্ৰন্থ সৃষ্টি কৰি গৈছে আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনৰ বিষয়ে ৰূপতীৰ্থৰ যাত্ৰী নামেৰে তেখেতে গ্ৰন্থ লিখি থৈ গৈছে এনে এজন স্বনামধন্য ব্যক্তিক সাম্প্ৰদায়িক মেৰুকৰণৰ ৰাজনীতিৰ বাবে বিনা কাৰণতে শিলাদিত্য দেৱে বিতৰ্কত জড়িত কৰিবলৈ কৰা প্ৰচেষ্টা অতিকৈ নিন্দনীয় আৰু ইয়াৰ শাস্তিৰ যোগ্য মই অনুজ্ঞা দিব বিচাৰিছোঁ যে কিছুদিন পূৰ্বে পশ্চিমবংগৰ গাৰ্গ চেটাৰ্জী নামৰ এজন লোকে আমাৰ চাউলুং চুকাফাৰ বিৰুদ্ধে অপমানসূচক মন্তব্য কৰিছিল আৰু তেতিয়া অসমৰ মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ৰাজহুৱাকৈ দুখী ব্যক্তিজনৰ বিৰুদ্ধে অসম চৰকাৰে ব্যৱস্থা ল'ব বুলি কৈছিল কিন্তু সেই আশ্বাস এতিয়াও ফুটুকাৰ ফেন হৈ আছে বিজেপি নেতা শ্ৰী শিলাদিত্য দেৱে ৰাজহুৱা স্থানত অসমৰ এজন স্বনামধন্য অসমীয়া সাহিত্যিক তথা শিক্ষক প্ৰয়াত সৈয়দ আব্দুল মালিক ডাঙৰীয়া সম্পৰ্কে যি কটু মন্তব্য কৰিছে তাক মই গৰিহণা দিছো অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি সৈয়দ আব্দুল মালিক ডাঙৰীয়াক ভাৰত চৰকাৰে প্ৰথমে পদ্মশ্ৰী আৰু পৰৱৰ্তী সময়ত পদ্মভূষণ সন্মানেৰে অলংকৃত কৰিছিল অসমীয়া সাহিত্য আৰু সমাজ জীৱনৰ প্ৰতি সৈয়দ আব্দুল মালিক ডাঙৰীয়াৰ অনবদ্য অৱদান আছে তেখেতে ধন্য নৰনুভাল নামেৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱনৰ বিষয়ে এখন আপুৰুগীয়া গ্ৰন্থ সৃষ্টি কৰি গৈছে আৰু